everyone, good morning. আমি এতিয়া হাজত যাওঁ এইফালে কুটি মাক যে ৰেডি কুটি আমি আজি ফুফু যাওঁ আহা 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 আমি যে ফুফু যাওঁ চাব দেই আমাৰ চেনাটো everyone আমি যাব ল'লো হাজত আৰু এইফালে ৰেডি হৈ গ'লো ইয়াৰ কাপোৰ লগতে আমাৰ টিকলু যদি ওলাইছে কল হা বলা এয়া আমাৰ চানা ৰেডি যাবৰ কাৰণে ন আমাৰ চানা ৰেডি মই ৰেডি I'm ready tayo deh iya pojok bola aha vale গৈছিলোঁ ভিডিঅ' এডিট কৰাৰ কাৰণে ইমান দিন হ'ল এইফালে ভেলাঘৰবিলাক পৰাই নাই পৰিব আৰু আমি আগতে চাব গৈছিলোঁৱে আৰু এইফালে আহি পালোঁ আমি হাজো আৰু এইখিনি ৰাস্তা দেখিলে সৰু কথা মনত পৰে মোক গাড়ীৰ পৰা নমাই দেখিলে জানানে আমাৰ বদমাছকেইটাই সিহঁতক মোবাইল লাগে আৰু মোবাইলৰ কাৰণে ऊपर जाएंगे और ऊपर जाते बहुत कष्ट बढ़िया जाएगा ये गुफा तो डेंजरस আমি দোয়া করব কিমান মানুহ গাইছা বহুত মানুহ মাঘৰ 1 তাৰিখে মানুহ হয়ে ছোৱালীৰ দিনততো আমি প্ৰত্যেক বছৰ আহিছিলোঁ কিন্তু এতিয়া আৰু টাইম নিমিলে সেইকাৰণে সেয়া গোটেই পৰিয়াল ছোৱালীহঁত হাই দিয়া এইটো কি ধুনীয়া ভিউ গাইছ ইমান ডেঞ্জাৰ ৰাস্তা কি কম আৰু ভয় লাগে বাট উপায় নাই ৰখি যায় ভাগৰতে আয়া নকওঁ গেছি এইটো লোকেশ্যন শ্ল'লি দেই ৰাস্তা বহুত খতৰা বহুত ডেঞ্জাৰ ৰাস্তা ক্ৰছ কৰি আহিলোঁ আৰু বাকীখিনি ভিডিঅ' নেক্সট দেখাম একেলগে দিলে বহুত দীঘল হৈ যাব এইবাৰ আমি খানা পিনা ক'ত কৰিম কি কৰিম গোটেইখিনি দেখাম বাকী ভিডিঅ'টো কেনে পালে জনাব বাই